বৰণগুৰিত এজাক বনৰীয়া হাতীয়ে কেইবাজন কৃষকৰ খেতি বাতি নষ্ট কৰাত মূৰে কপালে হাত দিব লগা হৈছে কৃষকসকলে। সামগ্ৰী সমষ্টিয়ে লাইলৰি বৰণগুৰি লৰিমুখ খালপাৰাকে ধৰি বিভিন্ন ঠাইত অব্যাহত আছে বন্যহস্তী মুক্ত বিচৰণ। সামগ্ৰীৰ বিভিন্ন ঠাইত খাদ্যৰ সন্ধানত বিচৰণ বন্যহস্তীৰ বৃহজাকৰ। নিশা হলেই জাকে জাকে ওলাই হাতী নষ্ট কৰে মানুহৰ খেতি বাতি। নিশা হলেই ওলাই আহে জলাঞ্চলত বন্যহস্তীৰ জাক। কাণ সাৰ নাই বন বিভাগৰ লোকৰ। কেইটামান ফটকা ৰাইজৰ মাজত বিলাই দায়িত্ব সামৰিছে বন বিভাগৰ কৰ্মীসকলে। নিতৌ নিদ্ৰাহীন ৰজনী পাৰ কৰিবলগীয়া হৈছে চামগুৰিৰ কেইবাখনো গাঁৱৰ ৰাইজে। খাই তহিলং কৰিছে বিঘাই বিঘাই ধান খেতি, ফলত পূৰত নহওঁতেই খেতি চপাবলৈ বাধ্য হৈছে ভুক্তভোগী গঞা ৰাইজে। বৰণগুৰিতো কেইজনমান কৃষকে বন্ধন বেংকৰ পৰা ঋণ লৈ কৰিছিল খেতি। নিশাৰ ভিতৰতে এজাক বনৰীয়া হাতীয়ে নষ্ট কৰি সৰ্বশান্ত কৰাত মূৰে কপালে হাত দিব লগা হৈছে এতিয়া কৃষকসকলে। উপায়হীন কৃষকে ক'ত যাব, কি কৰিব, কেনেকৈ বন্ধন বেংকৰ ঋণ পৰিশোধ কৰিব, যাৰ বাবে কৃষকসকলে এতিয়া মূৰে কপালে হাত দিব লগা হৈছে। সংবাদ মাধ্যমত একমাত্ৰ ভৰসা কৰি সহায় বিচাৰিছে অসম চৰকাৰ তথা বন বিভাগৰ পৰা। পিছে বনমন্ত্ৰীয়ে শুনিবনে এইসকল কৃষকৰ দুৰ্দশাৰ কথা? এই মুহূৰ্তত কৃষক ৰাইজৰ মন্তব্য আছে, আপোনালোকলৈ আগবঢ়াইছো। ইয়াত মানে গোটেই ৰাতি হাতী আহি ইয়াত ঘূৰি চুৰি ভাঙি ধান খেতি খাই একদম শেষ কৰি দিলে। আৰু এতিয়া মোৰ গুৰি পটল গুৰি আছিলে 3 বিঘামান, এইটো ভাঙি পেলাই দিছে। এইটো নতুন গুৰি আছিলে, মোৰ ইয়াত খৰচ বহুত টকা হৈছে, মানে ইমান খৰচ হৈছে যে 1 বিঘাত মানে 50,000 টকাকৈ গুচি গ'ল। 3 বিঘাত মোৰ 1.5 লাখ টকা খৰচ আছে। মই লোন লৈছোঁ, গোটৰ পৰা মই টকা লৈ এইখিনি ঘূৰি চুৰি মই বনাইছোঁ। এতিয়া ৰাতি হাতী আহি এনেকৈ ভাঙি দিছে। ফৰেষ্টৰ যিখন মানুহক কৈছোঁ, সিহঁতে একো নকৰিছে, মোৰ ইয়াত অহাই নাই, নাহে ইয়াত, খবৰ বাতৰি একো নলয়। কিন্তু এইটো লাওখা, লাওখাৰ পৰা আহে, লাওখা ৰিজাৰ্ভৰ সতি ৰিহাই আহে, কিন্তু সিহঁতে একো একশ্যন নকৰে। এতিয়া আমি চৰকাৰক মই এইটোৱেই জনাই আছোঁ যে আমি দুখীয়া মানুহ, মই বেলেগৰ পৰা চুদি গৈ লোন লৈ গোট লৈ এনেকুৱা কৰি মই এনেকুৱা গৃহস্থী মই কৰি আছোঁ। এনেকুৱা হাতীয়ে ইমান হেৰি কৰি দিলে মই এতিয়া কেনেকুৱা চলিম, সেইটোৰ কাৰণে মই চৰকাৰক মই অনুৰোধ জনাই কৈ আছোঁ যে সিহঁতে আমাৰ এই সেইটো কিবা কিবি যাতে দিয়ে মোক।